হে গাইজ, মোৰ নতুন চেনেল পাতি ব্লগছ চেনেলটোলৈ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ। কালি মই শিৱসাগৰ শিৱৰাত্ৰি চাব গৈছিলোঁ আৰু সেৱা অলপ কৰিলোঁ। আপোনালোকক সেই শিৱৰাত্ৰিৰ কালি দিনাখনৰ কিছুমান ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ আগত দেখুৱাবৰ কাৰণে। আৰু প্লিজ মোৰ চেনেলটো নতুন ছাবস্ক্ৰাইবটো কৰিবলৈ নাপাহৰিব, বেল আইকন দবাব আৰু পাৰিলে শ্বেয়াৰ কৰি দিব। মোৰ বহুত ছাবস্ক্ৰাইবাৰ কম হৈ আছে, চ' সেইকাৰণে আপোনালোকক প্লিজ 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 सज गए नंदी भोले की सवारी, सज गए नंदी भोले की सवारी, भोले शंकर के ब्याह की तैयारी, मेरे शंकर के ब्याह की तैयारी। शिव शंकर नमो नमः, भोलेनाथाय नमो नमः, ओम शिव शंभु नमो नमः, गौरीनाथाय नमो नमः। ধূপকাঠি চাকি সেইবোৰ ভিতৰত জ্বলাব নিদিয়ে, চ' বাহিৰত জ্বলাব দিয়ে। আৰু সেৱাটো বাহিৰত কৰিলেও হৈ যায়, ভিতৰলৈকে কিছুমান কাৰোবাৰ বোলে হেৰি ধান দান কিবা কিবি সেইবোৰ দিব লগা হয়, সেইবোৰ ভিতৰলৈ যাব পাৰি। আৰু বহুত লাইন আৰু পাতিব লগা হয়। তাৰ ছাইডতে আপোনাৰ মেলা বহিছে এনেকুৱা, আৰু মেলা অকণমান দেখুৱাই দিছোঁ আপোনালোকৰ আগত। আৰু কিনো কম আৰু, ইমানেই ভিৰ, ইমানেই ভিৰ। এখন মেলাখনত অকণমান কম, কিন্তু শ্বপিঙৰ কাৰণে যোনটো বাহিৰৰ লাইন হৈ আছে আপোনালোকৰ বেফৰ্ম হ'ব।